যদি অসমীয়াৰ পৰা ইংৰাজী আৰু ইংৰাজীৰ পৰা অসমীয়ালৈ অনুবাদ কৰিব পৰা নাই, তেনেহলে আজি ডাউনলোড কৰক লুকা ভাকু এপ। বিশ্বৰ পাঁচটা সৰ্ববৃহৎ গীৰ্জাৰ বিষয়ে কিছু কথা জানো আহকচোন। নামঘৰ, মন্দিৰ, মছজিদ, গীৰ্জা আদি স্থানবোৰে মানুহৰ মন পবিত্ৰ কৰে আৰু অস্থিৰ মন শান্ত কৰে। জীৱনৰ প্ৰত্যেকটো সমস্যাৰ সমাধান বিচাৰি মানুহ ভগৱানৰ ওচৰত নতশিৰ হয়। সেয়ে এনে পবিত্ৰ স্থানবোৰক মানুহে আতুম টুকাৰি কৰি ৰাখিব বিচাৰে। বিশ্বতেনে বহুসংখ্যক ব্যয়বহুল মঠ, মন্দিৰ, দেৱালয় আদি আছে যাৰ বৰ্ণনাই আপোনাৰ মনত তুলিব পাৰে ভাৱৰ বুৰবুৰণি। পৃথিৱীৰ পাঁচটা সৰ্ববৃহৎ গীৰ্জাৰ সম্পৰ্কে জানো আহকচোন। বিশ্বৰ ভিতৰত প্ৰথম স্থান অধিকাৰ কৰা পেটাৰ্ছ বেলিস্কা অৱশ্যে আকৰ্ষণীয় আৰু খ্ৰীষ্টিয়ান ধৰ্মাৱলম্বী লোকসকলৰ বাবে অতি প্ৰয়োজনীয়। ভেটিকান চিটিত অৱস্থিত গীৰ্জাটো 20,000 বৰ্গ মিটাৰ এলেকাত বিস্তৃত হৈ আছে। স্পেইনত অৱস্থিত 12,274 বৰ্গ মিটাৰ মাটি আগুৰি থকা ইবেৰিয়ান উপদ্বীপৰ আটাইতকৈ ডাঙৰ গীৰ্জা বুলি জনাজাত হৈছে কেথেড্ৰেল অফ ভাৰ্গাছ। প্ৰতি বছৰে ছেণ্টিয়াগোলৈ ভ্ৰমণ কৰা লক্ষাধিক পৰ্যটক এই ঠাইডোখৰৰ মনোমোহা ৰূপ উপভোগ কৰিবলৈ আহে। ব্ৰাজিলত পৃথিৱীৰ সকলো ঠাইতকৈ অধিক সংখ্যক খ্ৰীষ্টিয়ান ধৰ্মাৱলম্বী লোক পোৱা যায়। সেয়ে ইয়াত বাৰ্চিলিকা অফ আৱাৰ লেডি অফ এপাৰকেডাৰ দৰে পৃথিৱীৰ বৃহৎ আগৰ গীৰ্জা থকাটো একো আচৰিত কথা নহয়। দুৰ্ভাগ্যবশতঃ 12,000 বৰ্গ মিটাৰ ইয়াৰ আকাৰ হোৱাৰ সত্ত্বেও মাত্ৰ 30 বছৰ আগতে ইয়াৰ সাম্প্ৰতিক নিৰ্মাণ হোৱাৰ বাবে ঐতিহাসিক ক্ষেত্ৰত এই ঠাইৰ গুৰুত্ব অতি নমনীয়। নিউয়ৰ্কৰ মানহাটন আইচলেণ্ডৰ উত্তৰ দিশত অৱস্থিত পৃথিৱীৰ সৰ্ববৃহৎ এঞ্জেলিকান চাৰ্চ হৈছে কেথেড্ৰেল চাৰ্চ অফ ছেইণ্ট জন দ্য গ্ৰিভিন। ই প্ৰায় 11,200 বৰ্গ মিটাৰ এলেকাত বিস্তৃত হৈ আছে বাবে এই গীৰ্জাৰ নাম বিশ্বৰ ভিতৰতেই অন্যতম। লিভাৰপুল কেথেড্ৰেল মুঠ 19,690 বৰ্গ মিটাৰ মাটি আৱৰি পৃথিৱীৰ বৃহত্তম গীৰ্জাৰ তালিকাত নাম উজ্বলাবলৈ সক্ষম হৈছে। ইংলেণ্ডত অৱস্থিত এইটো এটা এঞ্জেলিকান চাৰ্চ। যুগ যুগ ধৰি প্ৰচলিত পৰম্পৰা অক্ষুণ্ণ ৰাখিবলৈ মানুহে আপ্ৰাণ চেষ্টা চলাই আহিছে। এই চেষ্টাৰ ফলস্বৰূপে এনেকুৱা আকৰ্ষণীয় ঠাইৰ সৃষ্টি হৈছে। নেক্সট এক্স টাইমছ গুৱাহাটী। ঘৰতে বহি ইনকাম কৰিব বিচাৰে নেকি? তেনেহ'লে আজি ডাউনলোড কৰক কোকো কুইজ। মাত্ৰ কেইটামান প্ৰশ্নৰ উত্তৰ দিয়ে আপুনি লাভ কৰিব পাৰিব ডেইলি 200, 300, 400 টকা পৰ্যন্ত। তেন্তে দেৰি নকৰি আজিয়ে ডাউনলোড কৰক কোকো কুইজ।